নমস্কার মোর চ্যানেলের প্রতিগী দর্শকলৈ মোর ফালৰ পৰা পুনৰবাৰ ইংৰাজী নৱবৰ্ষৰ হিয়া পৰা শুভেচ্ছা জনালো। আশা কৰোঁ সকলোৱে ভালে আছে। 31 ডিচেম্বৰৰ ভিডিঅ' সেইদিনাখন কৈছিলোঁ যে মোৰ এটা ভাল খবৰ আছে, এটা গুড নিউজ মই আপোনালোকক দিব বিচাৰিছিলোঁ। আৰু আজি সেই গুড নিউজটোৱে মই ক'বলৈ ওলাইছোঁ। আৰু সেই গুড নিউজটো হ'ল যে যোৱা 2023 ইংৰাজী বৰ্ষত একেবাৰে শেষৰ মাহটোত, মানে ডিচেম্বৰ মাহটোত, মোৰ চেনেলত ছাবস্ক্ৰাইবাৰৰ সংখ্যা 1000 পূৰ্ণ হ'ল। অৰ্থাৎ মোৰ চেনেলটোৱে 1000 ছাবস্ক্ৰাইবাৰৰ সংখ্যা অতিক্ৰম কৰিলে। তাৰ কাৰণে মই আপোনালোকক বহুত বহুত, মোৰ ফালৰ পৰা মই বহুত বহুত বেছি ধন্যবাদ জনাইছোঁ। আচলতে তেতিয়াই মই ক'ব খুজিছিলোঁ, কিন্তু ভাবিলোঁ যদি ইমান ভাল খবৰ এটা মই এদিন, মানে নৱবৰ্ষতে যদি মই দিব পাৰোঁ তেতিয়া মোৰ বেছি ভাল লাগিব। সেয়েহে আজি মই সময় উলিয়াই ভিডিঅ'টো বনালোঁ। আৰু এয়া কেৱল আপোনালোকৰ মৰম, আশীৰ্বাদৰ আৰু সহযোগিতাৰ বাবেহে সম্ভৱ হৈছে। কাৰণ মই ভিডিঅ' না মই একদম ৰেগুলাৰ দিওঁ, না মই ভিডিঅ'ত বহুত বেছি কিবা দিব পাৰিছোঁ। মই নিজে নাজানো মই কি কৰিব পাৰিছোঁ, কিন্তু মই ভবাই নাছিলোঁ যে মই ইউটিউবাৰৰ নিচিনাকৈ মই ইমান ধুনীয়াকৈতো ভিডিঅ' বনাব নাজানো, সেয়া মই ডাঠি ক'ব পাৰোঁ। কিন্তু তাৰ মাজতো যিসকলে মোৰ ভিডিঅ' চাইছে, মোৰ চেনেলটো গ্ৰ' কৰি, মানে আগবঢ়াই যাবলৈ সুবিধা কৰি দিছে, আৰু তেওঁলোকৰ কাৰণে আজি এয়া সম্ভৱ হৈছে যে তেওঁলোকে মোক ছাবস্ক্ৰাইব যদি নকৰিলেহেঁতেন, মোৰ ভিডিঅ' নাচালেহেঁতেন, নিশ্চয় মই ইমানখিনি সফলতা অৰ্জন কৰিব নোৱাৰিলেহেঁতেন। কাৰণ মোৰ দৰে মানুহৰ কাৰণে এয়া খুব ডাঙৰ সফলতা বুলি মই ক'ব খোজোঁ। কাৰণ বাকী ইউটিউবাৰসকলক আপোনালোকে দেখাই পায়, তেওঁলোকে খুব ধুনীয়াকৈ কণ্টেণ্ট ক্ৰিয়েট কৰে, খুব ধুনীয়াকৈ কেমেৰাৰ আগত ক'ব জানে, কিন্তু মই খুব বেছি লাজ পাওঁ। এতিয়া মই ভিডিঅ' বনাই আছোঁ যে ঘৰত কোনো নাই, মানে কোনো মানুহ নথকাৰ সুযোগতে মই ভিডিঅ'টো বনাইছোঁ। কাৰণ মই মানুহৰ আগত ইমান ধুনীয়াকৈ কথা ক'ব একদম নাজানো। বাকীতো মই যেতিয়া এনে বহুত বেছি লেকচাৰ দিওঁ স্কুলতে হওক বা ঘৰৰ মানুহৰ আগতে হওক, কিন্তু যেতিয়া মই ভিডিঅ' বনাব লাগে তেতিয়া কিন্তু মই একদমেই নোৱাৰোঁ। কাৰণ মোৰ তেতিয়া বহুত বেছি লাজ লাগে, আৰু নাজানো মই ভৱিষ্যতে বনাব পাৰিম নে নাই তেনেকৈ, মানে বাকী ইউটিউবাৰৰ নিচিনাকৈ। আৰু সেইকাৰণে ভাবিলোঁ যে বাকী চব বাদ, মই যিটো মোৰ গুড নিউজ সেইটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। কাৰণ আপোনালোকৰ মৰম আশীৰ্বাদৰ বাবেহে এইখিনি সম্ভৱ হৈছে। আৰু হয়তো বেলেগে ভাবিব পাৰে ন, 1000হে হৈছে আৰু কি ডাঙৰ কথা, কিন্তু মোৰ নিচিনা মানুহৰ কাৰণে এয়া বহুত বেছিয়ে সফলতা। মোক ইউটিউবত বহুত কিবা একো নালাগে, কিন্তু মোক যিখিনি মানুহে চাইছে, যিখিনিয়ে মোক ছাপোৰ্ট কৰিছে, যিখিনিয়ে 1000 ছাবস্ক্ৰাইবাৰ হোৱাত মোক সহায় কৰিছে, সেইখিনি মানুহৰ বাবে আজি মই ভিডিঅ'টো বনাইছোঁ। সেই দৰ্শকসকলৰ বাবে যিসকলে মোক ইমান ব্যস্ততাৰ মাজতো সময় দিছে, গতিকে মোৰো নিশ্চয় দায়িত্ব বহুতখিনি বাঢ়িল যে মই তেওঁলোকক আৰু নতুন কিবা আৰু ভাল কিবা দিব লাগিব। এয়াই আৰু নৱবৰ্ষৰ কাৰণে আচলতে এয়া মোৰ এটা ডাঙৰ উপহাৰ যে আপোনালোকে মোক এইখিনি আগবঢ়াই দিছে। আৰু নাজানো কিমান কি দিব পাৰিম। অৱশ্যে এটা কথা ক'ব বিচাৰিছোঁ যে মই এইটো বৰ্ষত, মানে এই নতুন বৰ্ষটো নিশ্চয় এতিয়া অকণমান আগতকৈ যদি অকণমান, মানে অলপমান বেছিকৈ ভিডিঅ' দিব যদি পাৰোঁ চেষ্টা কৰিম, এয়া নিশ্চয় মোৰ এটা এইম থাকিব। কিন্তু মোৰ ঘৰত মানুহ থাকিলে খুব লাজ পাওঁ কথা ক'বলৈ, সেইকাৰণে বহুত এডিটিঙতো মই মানে পিছ পৰি থাকোঁ, ক'বই লাজ লাগে। আৰু বাকীতো মই ধৰক ক'ৰবাত গ'লোঁ তাতে গৈ কোৱাটোতো আৰু বেছি লাজৰ কথা মোৰ কাৰণে, মই নকওঁৱেই। এতিয়া মোৰ লগৰ কেইজনীয়েও কৈ আছে যে মানে ব্লগ বনালে আচলতে তেনেকৈ ক'ব লাগে, তেতিয়া বেছি ভাল লাগে আৰু পিছত কোৱাতকৈ। কিন্তু এতিয়া মই চাওঁচোন কিমানখিনি কি কৰিব পাৰোঁ, যদি মোৰ লাজটো অকণমান নোহোৱা কৰিব পাৰোঁ তেতিয়াতো ভালেই কথা। তথাপিও বাকী চব বাদ দিলোঁ, কিন্তু আপোনালোকক মই ধন্যবাদ দিবই লাগিব যে ইমানখিনি মোক সহায় কৰিছে, ছাপোৰ্ট কৰিছে। আৰু কি ক'ম, আচলতে কালি যিটো ঘটনা হ'ল, যিটো বাছ দুৰ্ঘটনা, তাৰ পৰা অকণমান মনটো বেয়াও লাগি আছে। মই সেয়ে মানে ভিডিঅ'টো কেতিয়া দি মই ভাবি পোৱা নাছিলোঁ, কিন্তু যেতিয়া ভাবিলোঁ যে হোৱাটোতো হৈয়ে গ'ল, এতিয়া কেৱল আমাৰ দায়িত্ব আহিল
যে আমি যাতে এই পিকনিক বা য'তে নাযাওঁ কিয় বাহিৰত ফূৰ্তি কৰিবলৈ আমি খুব সাৱধান হোৱা উচিত। আমাৰ চালকসকল যাতে একদম সুৰাপান নকৰে বা তেনেকুৱা কোনো নিচাজাতীয় বস্তু নাখায় সেয়া আমি চাব লাগিব, তেওঁলোকক আমি সজাগ কৰিব লাগিব। এয়া আমাৰ দায়িত্ব কৰ্তব্য। গতিকে আপোনালোকক এই অনুৰোধ যেন আপোনালোকেও নতুন বৰ্ষটো আহিছে ফূৰ্তি কৰক, কেইদিন পিছত ভোগালী বিহু আহিব ফূৰ্তি কৰক, কিন্তু এনেকুৱা নহয় যে য'ত আমাৰ জীৱনটোৱে বিপদাপন্ন হয়। এইখিনিয়ে আৰু সেই যিটো ঘটনা হ'ল সেই ঘটনাটোত মৃত্যু হোৱা সকলোলৈকে মোৰ ফালৰ পৰা মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেওঁলোক য'তেই থাকক কুশলে থাকক, এয়াই প্ৰাৰ্থনা ভগৱানৰ ওচৰত। আৰু যাতে কাৰো লগতেই শত্ৰু মৃত্যু কাৰো লগতেই যাতে এনেকুৱা ঘটনা নহওক আগলৈ, এয়াই কামনা কৰিছোঁ। আপোনালোকে খুব সাৱধান হৈ চলিব লাগিব। এতিয়া গাড়ী মটৰৰ সংখ্যা বহুতখিনি বাঢ়িছে, গতিকে এইবিলাক ঘটনা হৈ আছে সময়ে সময়ে, গতিকে আপোনালোকে সাৱধানে থাকক। আৰু বাকী নৱবৰ্ষটো ভালে যাওক সকলোৰে, এনেকুৱা ঘটনা যাতে আৰু পুনৰাই নঘটে সেয়াই ভগৱানক খাটিছোঁ। আৰু বাকী আপোনালোকৰ সহায় সহযোগিতা কামনা কৰিলোঁ। নেক্সট আৰু মই যদি ভিডিঅ' বনাই থাকিব পাৰোঁ সেয়া আপোনালোকৰ আশীৰ্বাদ, আৰু আপোনালোকৰ আশীৰ্বাদ মোক সদায় লাগিব। এয়াই আৰু এইটোৱে হৈছিল গুড নিউজ। আৰু নাজানো পিছলৈকে বা এই বৰ্ষটোত মই কিমান কি কৰিব পাৰোঁ, গতিকে কিন্তু আপোনালোকে যদি আশীৰ্বাদ কৰে আৰু বহুত কিছু হয়তো কৰিব পাৰিম। গতিকে আজিলৈ এৰিছোঁ আৰু পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।